মই ইয়াৰে এজন ক্ষেত্ৰ সহায়ক এতিয়া আমি এই এই যিটো সমস্যা আমাৰ উপকৃত আমাৰ কৈছে যে উপযুক্ত সমস্যাখিনি আমি ইতিমধ্যে বহুতবাৰ দিলোঁ আৰ্নি বিৰ্ণি বহুত ক'লোঁ এপ্লিকেশ্যন দিলোঁ বিভিন্ন যে আমাৰ ষ্টাফ কম ঘৰটোৰ অৱস্থা নাই এইটো আপোনাৰ দেখি দেখিছেই যিটো অৱস্থা ইয়াৰ আগতেও মই আমাৰ দায়িত্ব চেয়াৰ কৰিছিলোঁ আগৰ দায়িত্বৰ কিন্তু আজি কোপতি এতিয়া ষ্টাফো নাই এতিয়া মই অকলে এখন বৃহত্তৰ এই অঞ্চলত আপোনাৰ এইটো চিকিৎসা প্ৰদান কৰি আছো ইতিমধ্যে ঔষধ পাতি নাই লিখি কিনি পানী আনি পেলাই ফাৰ্মাচিত আমি লিখি দিওঁ বিধান হিচাপে কিন্তু চৰকাৰৰ ফালৰ পৰা এতিয়া লৈ পোৱা নাই সেনেকে আই চি টি আগতে আই চি টি বি দিয়া বন্ধ কৰিছে এইটো চেণ্টাৰ যিহেতু আই চি টি বি চেণ্টাৰ আৰু মই আহি থাকো আহি থাকি পেলাই দুই এটা গুৰু আনে কেতিয়াবা

এই গ্ৰেজিং ৰিজাৰ্ভত গৰুবিলাক আছে গতিকে আজি এই ছাব চেণ্টাৰটোৰ অৱস্থা এনেকুৱা আৰু য'ত নেকি তাৰমানে ইয়াত মানুহে গৰু ছাগলী আনি কোনো চিকিৎসা কৰিব নোৱাৰে চিকিৎসাৰ ব্যৱস্থা নাই ইয়াত থকা বা ঔষধ ৰখাৰ ব্যৱস্থা নাই গতিকে এইবিলাক মানে এটা ভেক ভাওনা কৰি আছে গভমেণ্টে মানে তাতকৈ এই চেণ্টাৰটো থকা চাই নাথাকিলে এনেও আমি মানে হাজত লৈ যাওঁ ইয়াতে যিহেতুকে এইগিলা ব্যৱস্থা নাই হাজত চিকিৎসার কারণে লো যাও গতি সেন্টার যদি থাকে হয়তো ভালকে লাগে আর গভেটে আজি দেখা পাইছো প্রায় দশ বারো বছর এনেকে আছে দশ বারো বছর নয় আজি পনেরো বছর মান হল কি এনেকে আছে গতি যদি ভাল করে আমি রাইজে একবার চেষ্টা করে রাইজে পয়সা তুলি হলেও মানে ঘর বান্ধি দিম যদি যদি মানে গরু ছাগল ভালকে চিকিৎসা করে এই কৃত্রিম গো প্রজন কারণে মানে সুবিধা রাখিছে কিন্তু ইত্রিম গো প্রজন কোনো মানে কৰা দেখাই নাই মই ডেইলি আপডাউন করো আৰু এটা মানে মোৰ কথা কি ইয়াতে আধা ঘণ্টা বা এক ঘণ্টা সময় হ'লেও মানে চাৰ্ভিচ দিলে ভাল হয় যে তাৰমানে যে নটাৰ পৰা দহটাক লৈ ইয়াতে চাৰ্ভিচ দিয়ে তেতিয়া হ'লে মানুহবিলাকে নটা দহটাৰ ভিতৰত খোলা থাকে বুলি পেলাই ইয়াত গৰু ছাগলী বা বিভিন্ন ধৰণৰ মানে পশুধন চিকিৎসাৰ কাৰণে আহিব পাৰিব সেই টাইমটোত গতিকে এটা নিৰ্দিষ্ট টাইম হ'ব লাগে ডক্তৰ আহে হয়তো আহি পেলাই মানে টাইম নাই কোনোবা সময়ত আহে কোনোবা সময়ত নাহে আহি হয়তো বেছি সময় নাথাকে আৰু বহুতেই মই কোৱা দেখা পাওঁ মই যদি অহা দি আপডাউন কৰোঁ পথাৰতে থাকোঁ মই গৰু ছাগলীৰ হেৰিত গতিকে সবেই কয় যে হস্পিটেলত আছিলোঁ চাওচোন আমিতো আৰু ফোন কৰি মাত্ৰা নোৱাৰোঁ ফোন নাই মোৰ গতিকে ফোন কৰি মাত্ৰা নৰোঁ পইচা দিবা নোৱাৰোঁ গতিকে আমি গৰু ছাগলীগিলাক কেনেকৈ চিকিৎসা কৰিম মই বোলে হাজক লৈ যা মই তেতিয়া হাজো নিবৰ কাৰণে কওঁ গতিকে এনেকুৱা এটা ভেক ভাওনা আজিৰ যুগত মানে চৰকাৰে ইমান ধুনীয়া কথাগিলাখান কয় টিভি ম'বাইলত দেখিবলৈ পাওঁ গোটেই উন্নয়নৰ কথা কয় কিন্তু আজি এই ৰামদিয়া পশুধনত নাম্বাৰ ওৱান মানে এখন মানে মৌজা ডাঙৰ মৌজা ৰামদিয়াৰ গাখীৰ বুলি কওঁতে বিখ্যাত সেনেকুৱা জেগাত এটা মানে ভাল ছাব চেণ্টাৰ নাই এনেকুৱা অৱস্থা গোটেই অসমবাসী চাই লওক চাই ললে বৰ ভাল কথা হ'ব অতি লজ্জাজনক কথা আচলতে এনেকুৱা আৰু যদি চৰকাৰে যদি সোনকালে ব্যৱস্থা কৰে কৰক নকৰিলে এনে ভেগৱানে ৰাখি লাভ নাই